নমস্কাৰ, মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো আজি এটা মোবাইল ল'মগৈ, কিমান দামী কি কেনেকুৱা মোবাইল লওঁ। চ' বেছি দূৰত নহয়, আমাৰ ৰাজগড়তে লওঁগৈ, চাওঁগৈ, যদি পচন্দ হয় তেতিয়া ল'ম আৰু যদি পচন্দ নহয় তেতিয়াহ'লে নলওঁ। কাৰ বাবে হয় মোবাইলটো পিছত ক'ম। তো আপোনালোকে ভিডিঅ'টো মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ, আপোনালোকে একদম শেষলৈকে চাব, লাইক শ্বেয়াৰ কমেণ্ট কৰিব যদিহে নতুন হয় আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। চ' ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এতিয়া আমি ওলাইছোঁ একদম মামাৰ স্কুটিত, দেখিছে একচুৱেলি মোৰ খুৰাৰ ছোৱালী ভণ্টি। তো মামাৰ স্কুটিত ওলাইছোঁ, এতিয়া যাওঁ ৰাজগড়লৈ। আমাৰ ঘৰৰ পৰা বেছি নহয়, 7-8 কিলোমিটাৰমান হ'ব। আৰু কেই মোবাইল লওঁ, কেনেকৈ লওঁ, কেইটকা হয় চব আপোনালোকক দেখাম। ভিডিঅ'টো একদম শেষলৈকে চাব, বহুত ডাঙৰকৈ ৰ'দ দিছে। চব অলপ ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰাজগড় পালোহি, আৰু ৰাজগড় পোৱাৰ পিছত প্ৰথমে মোবাইলটো লোৱাৰ আগতে প্ৰথমে কাম এটা আছে, মানে মই যাৰ আগত আহিছোঁ, মোৰ খুৰাৰ ল'ৰা হয়, চ' ভাইটি, তাৰ মানে এতিয়া নতুনকৈ পাছ হৈছে, মেট্ৰিক পাছ কৰিলে। চ' মেট্ৰিক পাছ কৰাৰ পাছত কলেজত যিহেতু যাব, সেইবাবে ইউনিফৰ্মযোৰ মানে অৰ্ডাৰ দিয়া হৈছিলে আমাৰ ৰাজগড় আধুনিক টেইলৰ্ছত। চ' তাতে অৰ্ডাৰ হৈ গ'ল, তাৰপিছত চাৰ্টটো প্ৰথমে নিলে, কিন্তু এতিয়া পেণ্টটো নিব লাগে। চ' প্ৰথমে সেইটো লৈ লওঁগৈ। কথাটো হৈ গ'ল কি, যিদিনাখন চাৰ্টটো নিছিলে সেইদিনাখন মানে ৰিচিপ্টটো থৈ গ'ল। চ' ৰিচিপ্টটো থোৱাৰ বাবে এতিয়া ৰিচিপ্টটো নাই, চ' নিজে নামটো বিচাৰি পিনে, এতিয়া নামটো বিচাৰি পিনে লৈ লওঁ মানে চাৰ্টটো। তাৰপিছত যাওঁ ব'লক মোবাইলৰ দোকান। মোবাইলৰ দোকান আহি পিনে একদম পূৰা ভিৰ লাগি আছে মোবাইলৰ দোকানত। চ' প্ৰথমে মানে যিটো আমাৰ চইচত আছিলে, প্ৰথম বা ঘৰৰ পৰা যিটো লৈ যাম বুলি টাৰ্গেট কৰি যোৱা হৈছিলে, সেইটো হৈছে OPPO K10। চ' OPPO K10 চাই থকা হৈছে, হয়তো দোকানত APC আছে বুলি কৈছে, OPPO K10 6GB ভেৰিয়েণ্ট। চ' এইটো ব্লেক হ'ব। তাৰপাছত আছে এফালে Realme 9i আৰু Narzo 58 আছে। চ' এইটো ৰেঞ্জৰে একেই। চ' চাই আছোঁ এতিয়া, পচন্দ লাগিলে মানে ভাইটোৰ পচন্দ লাগিছে OPPO K10, আৰু যিটো OPPO K10ৰ ফিনিচ হয় সেইটো বহুত মানে প্ৰিমিয়াম লুক এটা দিয়ে। চ' OPPO K10টো আমি বাছি ল'লোঁ। OPPO K10টো বচাৰ পিছত এতিয়া অপেন কৰিছোঁ, আৰু সেইটোতে মানে যিখিনি থাকে কাম সেইখিনি কাম কৰি থকা হৈছে। আমি লৈ ল'লোঁ এতিয়া OPPO K10, প্ৰায় 5টামান মোবাইলৰ ভিতৰত OPPO K10টো পচন্দ লাগিলে, ভাল লাগিলে, বাকী গোটেই বহুখিনি বস্তু ঠিকেই আছে। চ' এতিয়া মোবাইলটো লোৱাৰ পিছত পে'মেণ্টৰ কথা। চ' ঘপককৈ ইমানখিনি টকা আৰু হাতৰ পৰা গ'লেগৈ কিবা লাগে। চ' পে'মেণ্টটো কৰি দিলোঁ, আৰু ভাইটিয়ে মোবাইলটো চাই আছে, কাৰণ মোবাইলটো ল'লে মানে প্ৰথমতে বহুত ভাল লাগে। তাৰপিছত ভাবিলোঁ ৰাজগড়তে অলপমান ফুচকা চাট খাওঁ। চ' এয়া ফুচকা চাট, ফুচকাও খালোঁ আৰু আলু চাট। চ' খাই পিনে এতিয়া ব'লক ঘৰলৈ যাওঁগৈ। চ' আমি মোবাইল আনিলোগৈ, আপোনালোকক দেখাইছিলোঁ মোবাইল কি কি লৈছোঁ। অঁ কি কি মানে ঢেৰ লোৱা নাই আৰু মোবাইল, মানে মোবাইল ভালেখিনি মোবাইল চালোঁ। তাৰ ভিতৰত OPPO K10 আৰু Alto K10 মনত পৰে বেছিকৈ। OPPO K10 ল'লোঁ, তাৰপিছত বহুতক দেখালোঁ, বহুতে মানে মোবাইলটো নতুন হৈ আছে আমাৰ ইয়াত পোৱাৰ, বহুততে পোৱা মানে হয়তো প্ৰায় চিনি নাপায়, কিছুমানক দেখালোঁ বহুতে চিনি পোৱা নাই। OPPO K10 আৰু প্ৰচেছৰ বা চাৰ্জিং ঠিকে দিছে, 33 ৱাট চাৰ্জিং, ফাষ্ট চাৰ্জে হ'ব আৰু, প্ৰায় 45 মিনিট 50 মিনিটমানত ফুল চাৰ্জ হৈ যাব, 45 মিনিটত হ'ব লাগে। তাৰপিছত লগতে কেমেৰাও ঠিকে আছে, লুকটো ভালে আছে মোবাইলটোৰ, কভাৰটো দিম আপোনালোকক দেখাম। চ' মই অলৰেডি আপোনালোকক যিহেতু দেখালোঁ, দোকানত দেখালোঁ, দোকানত দেখুৱাৰ পাছত বাকী আপোনালোকে মোবাইলটো এতিয়া দেখাওঁ, চাব পাৰে মোবাইলটো, লুকটো প্ৰিমিয়াম, ধুনীয়া মোবাইল, ধুনীয়া বুলি ক'ব পাৰি, আমাৰ পচন্দ লাগিছে, পচন্দ লাগিছে কাৰণে আনিলোঁ বাৰু এইটো OPPO K10। ধুনীয়া মোবাইলটো, আৰু ফিচাৰ্ছখিনি ক'লোঁ যে ট্ৰিপল কেমেৰা ৰিয়েৰ আছে, তাৰপিছত ফ্ৰণ্ট কেমেৰা কিমান, 16 মেগাপিক্সেল ন, 16 মেগাপিক্সেল ফ্ৰণ্ট কেমেৰা। তাৰপিছত বাকীখিনি আপোনালোকে যদি আপোনালোকৰ ওচৰত আছে কেনেকুৱা পাই চলাই ক'ব, এইটো মোবাইল মানে দেখিবলৈ ভাল লাগিলে। চ' 6GB ভেৰিয়েণ্টটো ল'লোঁ, 6GB 128GB ভেৰিয়েণ্ট। চ'
তাৰপিছত 5GB এক্সপেনশ্যন কৰিব পাৰি, ৰেমটো মানে বহাই ল'ব পাৰি 5GB। চ' 6GB মোটামুটি ঠিকেই চলে, গেমিঙৰ হওক বা তাকৰ ওপৰ ল'লেও প্ৰচেছৰ ভাল হ'ব লাগে। প্ৰচেছৰটো ঠিকেই আছে, স্নেপড্ৰেগন 680 আছে। ত' মোটামুটি ভালেখিনি বস্তু চব ঠিকেই পোৱাৰ কাৰণে লুকটো ভাল লাগিলে। কেমেৰা কোৱালিটি চালোঁ, টেষ্ট কৰিলোঁ, আপোনালোককো মই দেখাম কেমেৰা কোৱালিটি কেনেকুৱা পৰা জনাব। চ' মোটামুটি ভাল পাই পিনে মোবাইলটো দেখাইছিলে, ৰিয়েলমি 9i তেনেকুৱা কিছুমান বস্তু মোবাইল দেখাইছিলে। চ' এইটো ভাল লাগিলে, ল'লোঁ, থৈ আহিলোঁ, লোৱাৰ পিছত ক'ৰবাত ক'ৰবাত সোমালোঁ। চ' আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে আৰু মোবাইলটো কেনেকুৱা পালে, মোবাইলটো মানে দেখি কেনেকুৱা পালে জনাব। তাৰপিছত মোৰ কাৰণে মোবাইলটো নহয়, মোৰ নিজৰ মোবাইলটো আছে, এইটো যিটো মই ভিডিঅ' কৰি আছোঁ মোবাইলটো আছে, ত' মোৰ ভাইটি খুৰাৰ ল'ৰা, ত' তাৰ কাৰণে মোবাইলটো অনা হ'ল, আনিলোগৈ দুজনে গৈ পিনে ওচৰৰ পৰা, ৰাজগড়ৰ পৰা। আপোনালোকে মোবাইল কেনেকুৱা পালে জনাব, আপোনাৰ ওচৰত যদি আছে ইউজ কৰি পিনে কেনেকুৱা পাইছে জনাব। আমি কিন্তু ভাল পাইছোঁ কেমেৰাৰ সৈতে ফিচাৰ্ছখিনি বহুতখিনি ধুনীয়া, মানে মোটামুটি বহুত মানে মজা মোবাইল মানে। ত' ভিডিঅ'টো কেনেকুৱা পালে জনাব, লাইক শ্বেয়াৰ কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব চেনেলটো, বেল আইকনটো দবাই দিব। আৰু লাষ্টত এই মোবাইলটোৰে মৰা ফটো কিছুমান আপোনালোকক শেষত দিছোঁ, কেনেকুৱা পাইছে জনাব। ধন্যবাদ, জয় অসম।